অতিকৈ দুৰ্ভাগ্যজনক বিষয় যি সময়ত ৰাজ্য চৰকাৰে প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ কাৰণে বিভিন্ন অভিলাষী আঁচনিসমূহ ঘোষণা কৰি আহিছে, ঠিক তেনে সময়ত আজি আমি চাবলৈ পাইছোঁ ওদালগুৰি জিলাৰ যি মাজবাট উন্নয়ন খণ্ড, এই মাজবাট উন্নয়ন খণ্ড কাৰ্যালয় এলেকাৰ সাধাৰণ যিসমূহ দৰিদ্ৰ পৰিয়াল, যিসমূহ সাধাৰণ পৰিয়াল, এই পৰিয়ালসমূহ কিন্তু চৰকাৰী যিবোৰ আঁচনি, এই আঁচনিসমূহৰ পৰা বঞ্চিত হৈ আহিছে। আজি মাজবাট উন্নয়ন খণ্ড এলেকাৰ প্ৰকৃত দৰিদ্ৰ পৰিয়ালে PMI গৃহ পোৱা নাই, প্ৰকৃত দৰিদ্ৰ পৰিয়ালে খাদ্য সুৰক্ষাৰ আঁচনিত অন্তৰ্ভুক্ত হোৱা নাই, প্ৰকৃত দৰিদ্ৰ পৰিয়ালে অনাময় আঁচনিৰ দ্বাৰা নিৰ্মিত শৌচাগাৰ পোৱা নাই, প্ৰকৃত দৰিদ্ৰ পৰিয়ালে যিসমূহ চৰকাৰীৰ অন্যান্য সুবিধাসমূহ তেওঁলোকে লাভ কৰা নাই, প্ৰকৃত যিসকল শিপিনীসকলে তেওঁলোকে তাঁতশাল, সূতা আদি তেওঁলোকক প্ৰদান কৰা হোৱা নাই। আৰু অতিকৈ দুৰ্ভাগ্যজনক বিষয়, এই কাৰ্যালয়ৰ অধীনত যিসমূহ বিকলাংগ প্ৰতিবন্ধী যিসকল লোক, এই প্ৰতিবন্ধী লোকসকলৰ ক্ষেত্ৰত কিন্তু আজি মাজবাট উন্নয়ন খণ্ড কাৰ্যালয় বা ওদালগুৰি জিলা প্ৰশাসনে কোনো এটা কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰা নাই, যাৰ ফলত ইয়াত থকা যিসকল সাধাৰণ দৰিদ্ৰ পৰিয়াল, এই পৰিয়ালখিনি দিনে দিনে তেওঁলোকে এটা দুৰ্বিহ জীৱন কটাই থাকিব লগা হৈছে। আজি আমি বহুত অঞ্চলত চাইছোঁ, বহু অঞ্চলত পাইছোঁ আমি তেওঁলোকে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা নাই বা তেওঁলোকে যিকোনো চৰকাৰী আঁচনিসমূহৰ মুখ চাবলৈ সক্ষম হোৱা নাই। কিন্তু এই ক্ষেত্ৰত মাজবাট উন্নয়ন খণ্ডই সম্পূৰ্ণ নীৰৱ ভূমিকা পালন কৰি আহিছে, আৰু নীৰৱ ভূমিকা পালন কৰি মাজবাট উন্নয়ন খণ্ডৰ কাৰ্যালয়ে একাংশ ৰাজনৈতিক দলালৰ লগত মিতিৰাৰি পাতি তেওঁলোকে যিসমূহ আঁচনি, এই আঁচনিসমূহ তেওঁলোকে ইমান দিনে টেটুলৈকে গিলি আহিছে। আৰু এই ক্ষেত্ৰত আজি আমি কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি আৰু নাৰী সুৰক্ষা সংগ্ৰাম সমিতি, আজি মাজবাট উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ যি দুৰ্নীতি, এই দুৰ্নীতি অতি শীঘ্ৰে বন্ধ কৰা আৰু মাজবাট উন্নয়ন খণ্ড এলেকাৰ প্ৰতিটো দৰিদ্ৰ পৰিয়ালক PMI গৃহ প্ৰদান কৰা, খাদ্য সুৰক্ষা আঁচনিত অন্তৰ্ভুক্ত কৰা, অনাময় আঁচনিৰ শৌচাগাৰ প্ৰদান কৰা, প্ৰতিবন্ধীসকলক তেওঁলোকৰ চৰকাৰী সুবিধাসমূহ প্ৰদান কৰা, আৰু শিপিনীসকলক সময়মতে তাঁতশাল, সূতা প্ৰদান কৰা, আৰু জব কাৰ্ড শ্ৰমিকসকলক বছৰেকত 100 দিনৰ শ্ৰমদানৰ ব্যৱস্থা কৰা, আৰু বৃদ্ধ বিধৱাসকলক বিধৱা আৰু বৃদ্ধ পেঞ্চন প্ৰদান কৰাৰ দাবীত আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আৰু আজিৰ পৰা 30 দিনৰ ভিতৰত যদি ইয়াৰ স্থায়ী সমাধান নহয়, তেতিয়াহ'লে কিন্তু কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি আৰু নাৰী সুৰক্ষা সংগ্ৰাম সমিতিয়ে পুনৰ প্ৰতিবাদমুখৰ হ'বলৈ বাধ্য হ'ব।